বর্তমানের বিজেপি সরকার আজি অসমীয়া সংস্কৃতি পাহরি যদরে কিছু মন্ত্রী সকল সবর নাম লওয়া নাই কিছু মন্ত্রী সকলে যদরে আজি অসমত আতঙ্ক সৃষ্টি করেছে এটা গুন্ডা বাহিনী দরে তেওঁলোকে কাম করে আছে বাউন্সার দরে তেওঁলোকে কামখিনি করে আছে আজি কিছু মন্ত্রী সকল যে আজি নেতৃত্ব লৈ আছে তেওঁলোকে মন্ত্রী হিসাবে নহয় বাউন্সার আর গুন্ডার দরে আজি অসমৰ ৰাইজৰ মাজত আতঙ্ক সৃষ্টি করেছে আর এই আতঙ্কৰ পৰা অসমৰ ৰাইজক মুক্তি দিয়া কর্তব্যটো দায়িত্বটো এটা কংগ্রেস পার্টিয়ে লৈছে আমি সকলে লৈছো রাইজে গম পাইছে যে এই সকলৰ আতঙ্কৰ পৰা মুক্তি পাবলে হলে হাতৰ চিনপত ভোট দিব লাগিব আৰু তাতকৈ আৰু অলপ তাতকৈ আৰু গুৰুত্বপূৰ্ণ কথা যে এই আতঙ্ক মাত্র অসমৰ ৰাইজে অনুভৱ কৰা নাই বিজেপি ভিতৰত যে বাস্তৱ বিজেপি কৰ্মীখিনি তেওঁলোকেও এই আতঙ্ক অনুভৱ কৰিছে এইখিনি মানুহে আজি বিজেপিত নতুনকে সোমাই পুৰণা বিজেপি সকলৰ একদম তছনছ কৰি দিছে সেই কাৰণে অলপ দিন আগতে ৰাজেন গোহাঁই ডাঙৰীয়া কথাবোৰ শুনিলে ৰাজেন গোহাঁই ডাঙৰীয়াত কৈ আৰু অনুভৱী আৰু কট্টৰ বিজেপি কোনোবা হ'ব পাৰে নেকি ৰাজেন গোহাঁই ডাঙৰীয়া যি সময়ত বিজেপি কৰি আছিল সেই সময়ত অসমৰ ভিতৰত বিজেপি স্থান নাছিলে মোৰ ৰাজনৈতিক কেলকে তেখেতৰ লগত মোৰ বিৰোধিতা কিন্তু কট্টৰ বিজেপি যিজনক কয় সেয়া হৈছে ৰাজেন গোহাঁই ডাঙৰীয়া আজি সেই ৰাজেন গোহাঁই ডাঙৰীয়াক আঁতৰাই কিছু সুবিধাবাদী মানুহবোৰ এতিয়া বিজেপিৰ ভিতৰত সোমাই অসমতো আতংক সৃষ্টি কৰিছে বিজেপি দলটোক ভিতৰতো আতংক সৃষ্টি কৰিছে কেন্দ্ৰ গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়া ৰোড শ্ব'ৰ পৰা মহিলাসকলে গৈ ঘৰলৈ যাবলৈ বিচাৰিছিল কিছু অসমৰ মন্ত্ৰীসকল আৰু মুখ্যমন্ত্ৰীৰ লগত ঘনিষ্ঠ থকা মানুহবোৰ সাংসদসকল আজি যিদৰে মহিলাখিনিক আবদ্ধ কৰি ৰাখিলে মানে বাউন্সাৰ দৰে তেওঁলোকে কাম কৰিছে গুণ্ডাৰ দৰে তেওঁলোকে কাম কৰি এজন মন্ত্ৰীয়ে এগৰাকী মহিলাৰ কান্ধৰ ওপৰত আজি যিদৰে অভদ্ৰ ব্যৱহাৰ কৰিলে সেই ছবি গোটেইবোৰ চাইছে কিন্তু আপোনালোকৰ প্ৰত্যেক চেনেলত কিমান বাজিছে মই নাজানো লেকে যদি সেই ধৰণৰ দৃশ্যবোৰ চেনেলত বাজে সেই চেনেলটো এডভাৰ্টাইজমেণ্টে নাপাব পইচাই নাপাব মালিকক ধমকি দিয়া যাব তো সেইকাৰণে মোৰ সভাটো হৈ থাকিব আমিতো কংগ্ৰেছ পাৰ্টি আমি খুব সহ্য কৰিব পাৰোঁ আমিতো সামাজিক বহিষ্কাৰ আমি আলফা চালফাৰ লগত যুঁজিছোঁ এইবোৰ লগে আমাৰ লগৰ আমাৰ আমাৰ সভাপতিকো প্ৰভাৱ নেপেলায় তাৰ বিপৰীত আমাৰ ওপৰত যিমানে বাধা নলবাৰী বিধায়কে আমাৰ ওপৰত যিমানে বাধা আমাৰ কংগ্ৰেছ পাৰ্টিৰ ওপৰত দিয়ে সমান সহকাৰে আমি ইমান শক্তিশালী হ'ম মইতো স্বাগতম জনাইছোঁ তেওঁক যে তেওঁক আমাৰ ওপৰত আৰু বাধা দিয়ক আমি আৰু শক্তিশালী হ'ম তেওঁ বুজি পোৱা নাই যে এনেধৰণৰ কথাবোৰ এনেধৰণৰ ব্যৱহাৰৰ যোগেদি কংগ্ৰেছ পাৰ্টি জনপ্ৰিয় হৈছে আৰু এইসকলৰ কাৰণে আজি বিজেপিৰ নাওঁটো ডুবি গৈছে এইসকলৰ ব্যৱহাৰৰ বাবে চৰিত্ৰৰ বাবে আজি বিজেপি দলৰ ভিতৰত দুটা ফাঁক আছে আৰু বাস্তৱ বিজেপি যি কট্টৰ বিজেপি আজি বৰ্তমান বিজেপি নেতৃত্বৰ লগত নাই বিজেপিৰ ভিতৰত দুটা ফাঁক আছে এটা হ'ল কট্টৰ বিজেপি যাৰ উদাহৰণ হ'ল ৰাজেন গোহাঁই ডাঙৰীয়া আৰু এটা হ'ল সুবিধাবাদী ফাঁকি বিজেপি বিচলীয়া বিজেপি যাৰ উদাহৰণ হ'ল আপোনালোকৰ কিছু মন্ত্ৰীসকল এইখিনি কথা আজি আমি ৰাইজৰ মাজত ক'বলৈ আহিছোঁ আৰু বিশেষকৈ আমি মহিলাখিনিক কৈছোঁ যে যি বিজেপিয়ে আজি যিসকলে মহিলাৰ ওপৰত অন্যায় কৰে অত্যাচাৰ কৰে তেওঁকে সমৰ্থন জনায় যিজনে মহিলাক খেলুৱৈসকলৰ ওপৰত অত্যাচাৰ কৰিলে সেই বৃজভূষণ সিংহক এই বিজেপি চৰকাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া সমৰ্থন জ্ঞাপন কৰিলে আজি কৰ্ণাটকত যিজনে 200 মহিলাৰ ওপৰত নিৰ্যাতন কৰিছে সেইজনৰ হৈ গোটেই তথ্যবোৰ জনা স্বত্বেও সেইজনৰ হৈ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া প্ৰচাৰ কৰিবলৈ গ'ল ভোট বিচাৰিবলৈ গ'ল কথাবোৰ যেতিয়া ফাদিল হ'ল তেতিয়াহে এতিয়া প্ৰতিক্ৰিয়া লৈছে কিন্তু এইখিনি কথাটো আগৰ পৰাই জানে কিন্তু সেই সময়ত একো নকৰিলে আৰু অসমৰ ভিতৰত যে এই লক্ষপতি বাইদেউলৈ যে এটা ভুৱা এটা তেওঁলোকে ৰাজনীতি কৰি আছে অসমৰ ভিতৰত যেতিয়ালৈকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ থাকে অসমৰ ভিতৰত মাত্ৰ এজনীহে লক্ষপতি বাইদেউ হৈ থাকিব আমাৰ দিশপুৰৰ বাইদেউ তাৰ বাহিৰে লক্ষপতি বাইদেউ ফৰ্মবোৰ মহিলাখিনি পাব কিন্তু লক্ষপতি হ'ব নোৱাৰিব লক্ষপতি দিশপুৰ বাইদেউ সকলোৱে জানে লক
যেতিয়ালৈকে মই কৈছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হয় মুখ্যমন্ত্ৰী হৈ থাকে এগৰাকী মহিলাহে বিশেষ মহিলাহে লোকপতি বাইদেউ হৈ থাকিব। কিন্তু কংগ্ৰেছ চৰকাৰ আহিলে আমাৰ নিৰ্বাচনী ইস্তিহাৰত লিখা আছে গৃহলক্ষ্মী আঁচনিৰ যোগেদি কংগ্ৰেছ চৰকাৰ আহিলেহে অসমৰ মহিলাসকল বাস্তৱভাৱে লোকপতি বাইদেউ হ'ব পাৰে।